কথা প্রসঙ্গৰ সমূহ দৰ্শকলে মই বিদ্যুৎ কুমাৰ ভূঞাই নমস্কাৰ জনাইছো আৰু আজিৰ মোৰ এই অনুষ্ঠানলৈ আপোনালোকক স্বাগত জনাইছো। আজি মোৰ অতিথি লাইফ অফ এ ড্ৰাইভাৰৰ স্ৰষ্টা ৰূপম দত্ত। ৰূপম নমস্কাৰ, তোমাক আমাৰ এই অনুষ্ঠানলৈ স্বাগত জনাইছো। থেংক ইউ দাদা। কেইদিনমানৰ আগৰ কথা, মোৰ এগৰাকী অভিযন্তা বন্ধু, তেওঁ ডিফুত থাকে, তেওঁ হঠাৎ সন্ধিয়া মোলৈ এটা জৰুৰী ফোন কৰি ক'লে যে মই ইমিডিয়েট তোমাক লগ পাব খোজোঁ। মই ভাবিলোঁ তেওঁৰ হয়তো কিবা গুৱাহাটীত কিবা সমস্যা হৈছে, হয়তো গাড়ীৰে কিবা সমস্যা হৈছে, তেনেকুৱা ধৰণৰ ফোনৰ সুৰটো তেনেকুৱা আছিলে। তেওঁ আহিলে, মই বোলো ঠিকে আছে, আপুনি কিবা কৰি মোৰ ঘৰলৈ গুচি আহক। তেওঁ আহিলে, আমি বোলো আপোনাৰ সমস্যাটো কি হৈছে কওকচোন, ইমান জৰুৰী কি হ'ল? তেওঁ কৈছে মই ডিফুৰ পৰা আহিছোঁ, মই ৰাতিপুৱাই যাবগৈ লাগিব, মোক তুমি যেনে তেনে গ্ৰন্থমেলালৈ লৈ গৈ, গ্ৰন্থমেলা বন্ধ হ'ব হ'ব, এতিয়া লাইফ অফ এ ড্ৰাইভাৰৰ কপি এটা মোক যেনে তেনে সংগ্ৰহ কৰি দিব লাগে, আৰু যদি পাৰা কিতাপখনৰ স্ৰষ্টাগৰাকীক মোক তুমি লগ কৰাই দিলে মই বৰ ধন্য হ'ম। আৰু সেইদিনা সেই গ্ৰন্থমেলাৰ প্ৰৱেশদ্বাৰ বন্ধ হোৱাৰ আগে আগে তোমাক গৈ লগ পালোঁ, আৰু সেইটো মোৰো সৌভাগ্য যে মোৰ সেই কিতাপখনৰ প্ৰতি অনুৰাগী মোৰ বন্ধুজন, যিজন ডিফুৰ পৰা আহিছে, তেওঁৰ আন সমস্যা একো নাই, তেওঁৰ এটাই কাৰণ আছিলে সেই ডিফুৰ পৰা গুৱাহাটীলৈ অহাৰ, তোমাৰ কিতাপখন সংগ্ৰহ। তেওঁ ছ'চিয়েল মিডিয়াত দুই এটা ক্লিপিং দেখিছিলে তোমাৰ, সেইটোৱেই তেওঁক আকৰ্ষণ কৰিছিলে। এতিয়া মই তোমাৰ সৈতে কথা পতাৰ আগমুহূৰ্তত আমাৰ হেৰিটো পাম নেকি, এতিয়া আমাৰ গ্ৰন্থমেলাত যিখন বিপণীত লাইফ অফ এ ড্ৰাইভাৰ বিক্ৰী হৈ আছে, সেই গ্ৰন্থখনৰ প্ৰকাশক মোৰ ভাতৃপ্ৰতিম অনিল বৰুৱা আছে। মই অনিল বৰুৱাক পাব পৰা অৱস্থাত আছেনে এতিয়াই? অলপ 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 পিছত পাম, ঠিক আছে, অনিলৰ লগত কথা পাতিম। মই প্ৰথমেই সোধোঁ, এখন অসমীয়া ভাষাৰ অসমীয়া কিতাপ আৰু প্ৰকাশকজন হৈছে অসমীয়া ছফ্টৱেৰৰ সৈতে জড়িত, তেওঁ বহুদিন অসমীয়া ছফ্টৱেৰৰ কাম কৰি আছিলে আৰু এতিয়া প্ৰকাশন প্ৰতিষ্ঠানটোৰ নাম সেই অসমীয়া ছফ্টৱেৰ বুলি ৰাখিছে। এতিয়া মোৰ প্ৰশ্নটো হ'ল, অসমীয়া ভাষাৰ কিতাপ, তাত ইংৰাজী টাইটেলটো কিয় দিয়া হ'ল? আচ্ছা, মই দাদা প্ৰথম কথাটো, এইখন কিতাপ লিখিম বুলি লিখা নাছিলোঁ, প্ৰথম লিখিছিলোঁ ফেচবুকত। ফেচবুকত যেতিয়া মই প্ৰথম লিখিছিলোঁ, মই কেতিয়াও ভবা নাছিলোঁ এইটো ইমান দীঘল হ'ব। তো সেইকাৰণে মই কি দিম কিনি দিমকৈ লাইফ অফ এ ড্ৰাইভাৰ দিছিলোঁ, এজন ড্ৰাইভাৰ জীৱন গাথা অকণমান দেখিবলৈ ভাল হ'ব বুলি ভাবি দিছিলোঁ। আৰু যেতিয়া তাত আপোনাৰ পঢ়ুৱৈসকলৰ ইমান আদৰ উৎসাহ দেখিলোঁ, আপোনাৰ মোক যেনেকুৱা ধৰণে তেওঁলোকে অনুপ্ৰাণিত কৰিলে যে তুমি আৰু লাগে আৰু লাগে, ইয়াৰ পিছৰ খণ্ড দিয়ক, আপোনাৰ চব কথা লিখক, মই তেতিয়া অলপ বেলেগকৈ ভাবিলোঁ। তাৰপিছত লাহে লাহে লিখিবলৈ ল'লোঁ, কিন্তু এইখন লাইফ অফ এ ড্ৰাইভাৰতকৈ বেছি প্ৰসিদ্ধ আপোনাৰ বিখ্যাত আপোনাৰ ফেচবুকত এলোডি বুলি, এলোডি বুলি ক'লে চবেই জানে, এলোডি মানে লাইফ অফ এ ড্ৰাইভাৰ। তাৰপিছত সেই তেনেকৈ আপোনাৰ লাইফ অফ এ ড্ৰাইভাৰ নামটোৱে থাকি গ'ল আৰু, সেইটো আৰু সলাবলৈ নাপালোগৈ। এতিয়া এই লাইফ অফ এ ড্ৰাইভাৰ, এইখন তোমাৰ জীৱনৰ বাস্তৱ অভিজ্ঞতাৰ প্ৰতিচ্ছবিমূলক কাহিনী নে উপন্যাস? দাদা এইখন দুয়োটাৰ সংমিশ্ৰণ, আপোনাৰ তাত 80% আপোনাৰ একদম বাস্তৱ জীৱনৰ লগত জড়িত, তাৰে কেৰেক্টাৰ কিছুমান আপোনাৰ স্থান কাল পাত্ৰ অলপ সলনি কৰিবলগীয়া হৈছে কাহিনীৰ কাৰণে তাগিদাত, আৰু সেয়াই, বাকীটো চব মোৰ চকুৰ আগত যিবোৰ ঘটিছে তেনেকুৱাই। একেখন কিতাপতে তিনিটা পাৰ্ট আছে নহয়? তিনিটা পাৰ্ট আছে, হয়। এটা এটা হ'ল কেবিনৰ, না প্ৰথমটো হ'ল লাইফ অফ ড্ৰাইভাৰ, সেইটো প্ৰথম লিখিছিলোঁ। লিখাৰ পিছত তাত নায়িকাগৰাকী ঢুকাই যায়, অংকিতা, তাৰপিছত পূৰা উৎপাত লাগিলে, মানুহে পূজা কৰিলে, মানুহে ধূপ জ্বলালে, চাকি জ্বলালে, নাই অংকিতা মৰিব নোৱাৰে, মানে মই তাই ঢুকালে বুলি মই ISBTত আহি বাছৰ পানে আমি টিভিত দেখোঁ যে যিসকল মানুহ বাছ এক্সিডেণ্টত ঢুকালে তাৰ নামত মাজত অংকিতা দত্ত আছে, সেইখিনিতে মই শেষ কৰিছিলোঁ। তাৰপিছত ধূপ জ্বলালে, চাকি জ্বলালে, অংকিতা মৰিব নোৱাৰে, প্ৰাৰ্থনা কৰিলে, মোলৈ ফোন আহিলে, মেছেজ আহিলে যে অংকিতা জীয়াব লাগে, তাৰপিছত আকৌ জিলে তাই, উপায় নাই আৰু দাদা। তাৰপিছত আকৌ পাৰ্ট অফ টু, ছেকেণ্ড পাৰ্ট লিখিবলগীয়া হ'ল, মানুহৰ উৎপাতত লিখিলোঁ, মানুহৰ উৎপাত মানে সেইবোৰ মৰম দাদা, মৰম, আল্টিমেট মৰম। মই মানুহটো বহুত চেঞ্জ হৈ গ'লোঁ, তাৰপিছত মোৰ জীয়াই থকা ভংগীমা, মোৰ বিশৃংখল জীৱনটো মোৰ শৃংখললৈ আহিলে, মোৰ চিন্তাধাৰা সলনি হ'ল,
মোৰ মুখত হাঁহি আহিলে মোৰ মানুহক ভাল পাবলৈ শিকিলোঁ বাই হাৰ্ট এই পহুৱৈখিনি যিসকল পহুৱাই মোক ইমান দিনে বাহ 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 দি থাকিলে মোৰ ভুল কৰিলেও তেওঁলোকে মোক ভুল নেদেখে কেবিনৰ ইপাৰে মানে মই কৰিছোঁ তাৰপিছত লাইফভাৱে ড্ৰাইভাৰ ছেকেণ্ড বুলি মই সেইখন ছেকেণ্ড এডিশ্যন কৰিলোঁ সেইখনত মই তাইৰ লগত বিয়া পতা দেখুৱাই দিলোঁ অংকিতাৰ লগত অঁ সেইখিনিতে শেষ কৰিলোঁ তাৰপিছত কৈ যে বিয়া পাতে শেষ কৰিলে কেনেকৈ হ'ব এতিয়া আপুনি হোটেলৰ কথা কওক এতিয়া আপুনি আপোনাৰ বৈবাহিক জীৱনৰ কথা কওক এতিয়া লিখক আমি নহ'ব এইটো লিখা বন হ'ব নোৱাৰে তাৰপিছত কেইদিনমান ৰ'লোঁ ৰৈ পেলাই মই ভাবিলোঁ নাইট ছুপাৰ বহুত সৰু আগৰ কাহিনী মোৰ প্ৰথম কাহিনী চলোৱাৰ বহুত কাহিনী বাকী থাকিলে এইবোৰতো মনত পেলাই পেলাইহে লিখা দাদা কেতিয়াও কিতাপ লিখিম বুলি ভবা নাছিলোঁ মই বোলো এইবোৰকে তেওঁলোকক জনাওঁ সেই কুইন বা চলোৱাৰ পৰা আকৌ আৰম্ভ কৰিলোঁ কেবিনৰ ৰিপায়াৰ নাম দি তাৰপিছত এতিয়া এই কেবিনৰ ৰিপায়াৰ লাইফ অফ এ ড্ৰাইভাৰ ছেকেণ্ড এই গোটেই তিনিটা মিলাই পেলাই এখন এখন কিতাপ হ'ল অসমীয়া আমাৰ হেৰিয়াত মহেন্দ্ৰ বৰঠাকুৰে এখন নাটক লিখিছিলে জীৱন ড্ৰাইভাৰ বুলি আচ্ছা সেইখন ভ্ৰাম্যমান থিয়েটাৰত অভিনীত হৈছিলে জনপ্ৰিয় হৈছিলে আৰু পৰৱৰ্তী সময়ত ভাই ভাই নামৰ ছবিখন বিজু ফুকনে কৰিছিলে সেইখনো সেই জীৱন ড্ৰাইভাৰৰে চলচ্চিত্ৰ ৰূপ হয় মানে চিনেমা বা থিয়েটাৰত যদি আমি অসমৰ কথা পটভূমিত চিন্তা কৰোঁ বা ভাবোঁ তেতিয়াহ'লে দেখিম যে এই জীৱন ড্ৰাইভাৰ আৰু ভাই ভাই এখন উল্লেখযোগ্য ছবি বা নাটক য'ত এজন ড্ৰাইভাৰ নায়ক হৈছে হয় তাৰ বাদে মোৰ তেনেকুৱা চকুত পৰাত অহা নাই কিন্তু তাৰ উপৰিও নিপন গোস্বামী এখনত হিৰো হৈছিলে সেইখন জীৱন সুৰভি বুলি এখন ছবি তেওঁ হিৰোজনে ট্ৰাকত উঠি আহিয়েই গান গায় মই এটি মুকলি পক্ষী বুলি অৰুণ দাসে গাইছিলে গানটো আৰু বাকী হিন্দী ছবিৰ কথা যদি চাওঁ তাত এখন এখন চিনেমাটো সম্পূৰ্ণ বাছৰ ওপৰতে মাজে মাজে নামে খালি সেইখন হ'ল বম্বে টু গোৱা বম্বেৰ পৰা গোৱালৈ গৈ থকা বাছ এখন অমিতাভ বচ্চনৰ প্ৰথম অৱস্থাৰ ছবি নায়িকা আছিলে অৰুণ আইৰ মেহমুদ আছিলে অমিতাভতকৈ মেহমুদৰ দাম তেতিয়া বেছি আছিলে সেইখন ছবিত গতিকে কিন্তু অসমীয়াত তাৰ পিছত আমি কোনো ধৰণৰ এনেকুৱা ধৰণৰ এখন বাছৰ চালক এজনৰ মাজেদি জীৱন বিশ্লেষণ চৰিত্ৰ বিশ্লেষণ কোনেও নাভাবেই বাছ ড্ৰাইভাৰ এজনৰ কি হয় তুমি উল্লেখো কৰিছা আমি যেনে তেনে নিজৰ ছিটটো পাব লাগে ছিটটোত বহাৰ পিছত আন এজনক সহায় কৰা আমাৰ কোনো প্ৰৱণতা নাই ছিটখন মই কেনেকৈ বহল কৰি মই তাত শুব পাৰোঁ সেই ধৰণৰ চিন্তা কৰিম আৰু ক'ৰবাত যদি ঠেকেচা খাইছোঁ তেতিয়া আমি চিধাই ড্ৰাইভাৰক গালি পাৰিম ক'ৰবাত এক্সিডেণ্ট হৈছে যদি প্ৰথমে আমি ড্ৰাইভাৰজনক বিচাৰিম আৰু যেতিয়া সুকলমে আহি আমাক গন্তব্যস্থান উজনি অসমৰ পৰা আনি পল্টন বজাৰত আমাক নমাই দিবহি ৰাতিপুৱা তেতিয়া ড্ৰাইভাৰজনৰ খবৰ কোনো নলয় দৰকাৰ নাই তেতিয়া ড্ৰাইভাৰ কিন্তু বাহিৰত পশ্চিমীয়া দেশতো মই দেখিছোঁ এটা জাৰ্ণিৰ শেষত সদায় পাইলটজনকে হওক বা ড্ৰাইভাৰজনক হওক এটা থেংকছ দিয়ে এইটো এটা সৌজন্যতা সেইটোৱেই সেইটো এজন ড্ৰাইভাৰৰ আচলতে প্ৰাপ্য কাৰণ এজন ড্ৰাইভাৰৰ ষ্টিয়াৰিং আৰু তেওঁৰ মানসিকতাৰ ওপৰত নিৰ্ভৰ কৰিব এই 70 বা 80 যাত্ৰীৰ জীৱন জীৱন একজেক্টলি গতিকে জীৱনতকৈ ডাঙৰ মূল্যৱান সম্পদ পৃথিৱীত একো নাই গতিকে আমি যেতিয়া বাছ এখনত বিশেষকৈ নাইট ছুপাৰত উঠোঁ আমি সাধাৰণতে কেতিয়াবা দেখোঁ যে ড্ৰাইভাৰজন সুৰামত্ব অৱস্থাত আছে ড্ৰাইভাৰজনে খুব নিয়ম নীতিৰ মাজে গাড়ী চলোৱা নাই তেনেকুৱা দেখা যায় তাৰ মাজত সাধাৰণতে হয় কি আমাৰ যেতিয়া উচ্চ শিক্ষিত সমাজত উচ্চ শিক্ষিত পৰিয়ালৰ কোনো ল'ৰাই নাইট ছুপাৰ চলাবলৈ অন্ততঃ নাযায় আৰু তেওঁলোকৰ সেই অনুভূতিও নাথাকে আৰু এইবিলাক ইমান কঠিন যাত্ৰা বা কঠিন পেচা য'ত সেই পেচাবিলাকক আমাৰ সমাজত এতিয়াও সন্মান দিয়া হোৱা নাই সন্মান নিদিয়াৰ এটা কাৰণ হ'ল তেওঁলোকে বেছি পাৰিশ্ৰমিক নাপায় এতিয়া ৰাছিয়াৰ নিচিনা দেশত এনেকুৱা উদাহৰণ আছে যে এজন কলেজৰ প্ৰফেচাৰতকৈ এজন বাছ ড্ৰাইভাৰৰ দৰমহা বেছি হয় আৰু সেইকাৰণেই বাছ ড্ৰাইভাৰজনক বেছি সন্মানো মানুহে কৰে আৰু সেইটো কাৰণ এটাই যে কলেজত কোনোবা এজন শিক্ষকে বেয়াকৈ পঢ়াইছে সেইটো ৰিপেয়াৰ কৰিব পাৰিব কিন্তু এজন ড্ৰাইভাৰে যদি বাছখন বেয়াকৈ চলায় তাত যদি কাৰোবাৰ জীৱন নাশ হয় বিনাশ হয় তাক কোনেও ঘূৰাই দিব নোৱাৰে গতিকে আমি এতিয়াও বহুত ভাৰতবৰ্ষত বা অসমত আৰু বেছি আমি পেচাক লৈ পেলাই মানুহজনক জোখোঁ একজেক্টলি সেইটো ব্ৰেক কৰিছা তুমি তুমি এজন উচ্চ শিক্ষিত ল'ৰা মই যিমানখিনি জানো তুমি গুৱাহাটী কমাৰ্চ কলেজত পঢ়িছিলা ইঞ্জিনিয়াৰিং ইনষ্টিটিউটতো পঢ়িছিলা তাৰপিছত গৈ তুমি বাছ ড্ৰাইভাৰ হ'লা আৰু তাৰ মাজত তোমাৰ অন্যান্য কথাও আহিছে সেইখিনি মই পাতিম কিন্তু তাৰ আগতে মই জাপ মাৰি আহিব খুজিছোঁ এই যে কমাৰ্চ কলেজ আৰু সিফালে ইঞ্জিনিয়াৰিং ইনষ্টিটিউট এই দুখন শিক্ষানুষ্ঠান যি দুখনত ৰূপম দত্তই অধ্যয়ন কৰিছিল সেই দুখন প্ৰতিষ্ঠানৰ মাজত এখন ফিল্ড যিখন ইঞ্জিনিয়াৰিং ইনষ্টিটিউটৰ খেলপথাৰ আৰু য'ত এতিয়া অনুষ্ঠিত হৈ আছে গুৱাহাটী গ্ৰন্থমেলা আৰু সেই গ্ৰন্থমেলাত দুটা শিক্ষা প্ৰতিষ্ঠানত যিজন ল'ৰাই পঢ়ি গৈছিলে সেইজনক কিমান মানুহে চিনি পাইছিলে নাজানো
কিন্তু কেতিয়াও যিখন ফিল্ডত হয়তো রূপম দত্তই ভৰি দিয়া নাছিল বা চিনাকি মানুহ নাছিল সেই ফিল্ডত এতিয়া আজি দুদিন পিছত গ্ৰন্থমেলা শেষ হ'ব তাত এতিয়া জয় জয় মই মই কেৱল রূপম দত্তৰ নাম কেনেকুৱা ফিলিংস হয় দাদা এইটো কথা মই কি উত্তৰ দিম আপোনাক মানে মই মা দেউতাই পুণ্য কৰিলে নে ময়ে আগত পুণ্য কৰিলোঁ এনেকুৱা সুখ দিছে ইমান আনন্দ দিছে দাদা এতিয়া যদি মই দাদা মোক যদি কোনোবাই ওপৰলৈ লৈও যায় ন দাদা মই হাঁহি হাঁহি গুচি যাম মোৰ আৰু পাবলগীয়া একো নাই পৃথিৱীত আল্টিমেট পালোঁ দিল খুচ হৈ গ'ল মোক আৰু একো নালাগে মোক যদি থাকোঁ জীয়াই আপোনাক খোলাকৈ কৈছোঁ যদি আছোঁ মই এই মানুহখিনিৰ কাৰণে থাকিম মই বেলেগ আৰু একো নকৰোঁ মই কোনো মানুহে দুখ পোৱা কাম নকৰোঁ কেতিয়াও কোনদিন মই এনেকুৱা কাম নকৰোঁ যাতে কোনোবা মানুহে হাৰ্ট হয় মই এই মৰমখিনি প্ৰতিদান দিম কিন্তু চাব মই আপোনাক কথা দিলোঁ মই বদলি নহওঁ তোমাৰ জন্ম তিনিচুকীয়াত তিনিচুকীয়াত মা দেউতাৰ পেচা কি মোৰ দেউতা তাই চেনেম হায়াৰ ছেকেণ্ডেৰী স্কুলৰ প্ৰিন্সিপাল আছিলে দেউতা ঢুকালে মোক মা আৰু দেউতাই মিলি এখন স্কুল খুলিছিলে বৰলৈনগৰ হাইস্কুল আমাৰ ঘৰৰ ওচৰতে সেইখনৰ প্ৰতিষ্ঠাপক হেডমিষ্ট্ৰেছ আছিলে মোৰ মা আৰু তোমালোকৰ অঁ মোৰ দাদা আছে দাদা ৰবটিক ইঞ্জিনিয়াৰ দাদা ইউ এছ আই কানাডাত থাকে সি টয়'টা কোম্পানীত চাকৰি কৰে বাইদেউ ভিন্ন ইউ এছ এত থাকে সিহঁতে তাত বিজনেছমেন হয় সিহঁতৰ 1200-1300 ভাড়াঘৰে আছে ইউ এছ এত তুমি কমাৰ্চ কলেজত পঢ়ি থাকোঁতে তোমাৰ জীৱনৰ উদ্দেশ্য আজিকালিতো বহুত সৰুৰ পৰাই মানুহে তৈয়াৰ কৰি লয় যে মই অমুক হ'ম তমুক হ'ম কমাৰ্চ কলেজত পঢ়ি থাকোঁতে লক্ষ্য কি আছিলে মই তাত মেনেজমেণ্টত মেজৰ লৈ পেলাই পঢ়িছিলোঁ তো মই তেনেকৈ ভাবিছিলোঁ মই চি এ টি এ গৈ পেলাই কৰিমগৈ লাষ্টত কিন্তু এটা সময়ত এনেকুৱা হৈ গ'ল দাদা কানাডা প্ৰথম বাইদেউ কানাডা গ'ল তাৰপিছত দাদা গ'ল যোৱাৰ পিছত বাইদেউহঁতে ক'লে আমি দুটাকে মানুহ ল'ৰা ছোৱালী আমি ইয়াত আছোঁ তুমিনো তাত কি কৰিবা তুমি গুচি আহা মা দেউতাকো ইয়ালৈ লৈ আহিম কানাডালৈ লৈ যাব অঁ ক'লে আমি কানাডাতে ছেটেল কৰি ল'ম তুমি আহি যোৱা তো সেইটো আহি যাবৰ কাৰণে বাইদেউহঁতে পূৰা খা খবৰ কৰিলে কি কৰিলে ভাল হ'ব কেনেকৈ তাক আনিব পৰা যাব ছেটেল কৰিবলৈ এনেইতো ফুৰিবলৈ যাবলৈ সহজ ছেটেল কৰিবলৈ দিগদাৰ তেতিয়া সিহঁতে তাত ঠিক কৰিলে যে মই যদি ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং কৰোঁ তাৰ ডিপ্ল'মাখনৰ বহুত ডিমাণ্ড আছে তাত যোৱাৰ লগে লগে মই ভাল চাকৰি তাৰপিছত আকৌ মই ইয়াত এডমিশ্যন ল'লোঁ ইঞ্জিনিয়াৰিঙত লৈ পেলাই যেতিয়া ফিফ্থ টাৰ্ম পাৰ হ'লোঁ ফিফ্থ টাৰ্মত সোমালোঁ তেতিয়া আপোনাৰ এইবোৰ আমেৰিকাৰ যুদ্ধবোৰ আৰম্ভ হ'ল এছিয়ান কাণ্ট্ৰিৰ লগত তাৰপিছত এছিয়ান মানুহ যাতে বহুত টাপ কৰিলে সিহঁতৰ কিবা সিহঁতৰ পইণ্ট ছিষ্টেম আছে স্কুলিং ছিষ্টেম ইঞ্জিনিয়াৰিং পঢ়াটো তোমাৰ হেঁপাহৰ বস্তু নাছিলে প্ৰথমে নাই নাই এইবোৰ ক'ত ভাবিছিলোঁ ইঞ্জিনিয়াৰিং পঢ়িম কমাৰ্চ পঢ়িম মই একো পঢ়িম বুলিয়ে ভবা নাই মই মেট্ৰিক পাছ কৰি প্ৰথম ছায়েন্সত নাম লগালোঁ তিনিচুকীয়া কলেজত তাৰপৰা আহিলোঁ আহি পেলাই ইয়াত কমাৰ্চত নাম লগালোঁ কমাৰ্চৰ পৰা গৈ ইঞ্জিনিয়াৰিং পঢ়িলোঁ তাৰপিছত আৰু অনিহাই লাগিলে পঢ়া পুথি এইবিলাকত শিক্ষক শিক্ষয়িত্ৰী অধ্যাপক প্ৰতিষ্ঠাপক শিক্ষক তোমাৰ দেউতা মায়ে অসুবিধা পোৱা নাছিল নে দেউতা মায়েতো আল্টিমেট পাই গ'ল দুটাৰ পৰা পালেই ওপৰ দুটাৰ পৰা মোক অকণমান এৰি দিলে যা ইহঁত দুটাৰ পৰা ইমান সুখ পালোঁ বাইদেউ ষ্টেণ্ড কৰিবলৈ এক নম্বৰ থাকিলে দাদা ক মেট্ৰিকত ষ্টাৰ 5টা 6টা লেটাৰ পালে হায়াৰ ছেকেণ্ডেৰী 5টা 6টা লেটাৰ পাই গৈছে দেউতাহঁতে চোকা কি পুত্ৰ সুখ কি মানে পঢ়া শুনাৰ পৰা পুত্ৰ সুখ বা পুত্ৰ সুখ কি পাব লাগে চব পাই গ'ল মোক ইমান জোৰ নিদিলে মই সৰু মোক এই তেনেকৈ ৰাখিলে আচ্ছা ইঞ্জিনিয়াৰিঙৰ পিছত কি হ'ল ইঞ্জিনিয়াৰিঙৰ পিছত ঘৰলৈ গ'লোঁ মানুহে চাৰ্টিফিকেট লৈ যায় মই ছোৱালী লৈ গ'লোঁ আৰু কি কৰিব অঁ গৈ সেইজনী ঘৰৰ পৰাই ঠিক কৰি থৈছিলে অংকিতা মানে তেওঁৰ আচল নামো অংকিতা অঁ তাইৰ নাম অংকিতা ডিম্পী ঘৰলৈ গ'লোঁ মাহঁতক ক'লোঁ তাইক আনিম মাহে প্ৰথম নাম চাৰ্টিফিকেট সেইখনেই আৰু সেইখনেই চাৰ্টিফিকেট হ'ব মই বোলো মই আচলতে টেনশ্যন কেলৈ লৈছা বোলো তই বিশ্বাসে জানে বোলে আছে বোলো বোলা লৈ গ'লোঁ নি মেলি ঘৰত বহালোঁ তাৰপিছত লাজতে বহুত দিন ওলোৱা নাছিলোঁ ঘৰৰ পৰা ইফালে সিফালে ঘূৰি ফুৰোঁ কি কৰিম কি নকৰিম তেনেকৈ গৈ এতিয়া তেতিয়া কৰ্মসংস্থান বুলি একো নাই নাই দাদা ঘৰত বাইদেউৱে পইচা দিয়ে ভিনদৈ দিয়ে দাদাই দিয়ে বৌয়ে দিয়ে চবৰে চাকৰি মায়ে দিয়ে দেউতাই দিয়ে এইগাল পইচা মোৰ পকেটত থাকে মোৰ পইচা পাতি টেনশ্যন নাই ঘৰলৈ গ'লেও চবৰে পৰা পইচা ল'ব মোক চবেই দিব বিচাৰে কিন্তু মোৰ আত্মসন্মানো লাগে বুলি কোনো উপজাচি ক'বলৈ সাহস নকৰিলে কাৰণ ঘৰত মোক বহুত মৰম কৰে আৰু এটা লিমিটৰ ভিতৰতে গোটেইখিনি থাকে তাৰপিছত তেনেকৈ মই ইফালে সিফালে ঘূৰি ফুৰোঁ মোক কোনো মানুহৰ ওচৰলৈ নাযাওঁ লাজতে ছোৱালী লৈ আহিলোঁ ইমান সৰুতে ইটো সিটো কৰি থাকোঁ তাৰপিছত তেনেকৈ গৈ পেলাই গাহৰি বিজনেছত হাত দিলোঁ গাহৰি বিজনেছৰ কথা পাতিম তাৰ আগতে মই কিতাপখনৰ প্ৰকাশক গ্ৰন্থমেলাত আছে মই তেওঁক পাইছোঁ হয় মোক ইয়াৰ পৰা শুনিবনে অনিল অনিল মোক শুনিছানে আমাৰ
অডিঅ'টো হেৰি হৈ আছে 15 বছৰ অভিজ্ঞতাৰ বুলি পিছত গম পাইছো ৰাইজেও মই তাত দেখিছিলোঁ কমেণ্টছবিলাক খুব সুন্দৰ আছিলে মানে তেওঁৰ দেখা পঢ়ি খুব ভাল পাইছিলে আৰু অসমীয়া মানে ফেচবুক পৃষ্ঠাৰ পৰা যিহেতু কেইবাখনো কিতাপৰ জন্ম হৈছিল আৰু সেইকাৰণে মই মনত এটা চিন্তা কৰিলোঁ যে এওঁৰ লেখাটোত অলপ মানে খুব ভাল লাগিছে পঢ়ি গোটেই কিতাপ আকাৰে যদি এখন গ্ৰন্থখন প্ৰকাশ কৰা যায় আৰু মানুহৰ মাজলৈ যদি আমি লৈ যাব পাৰোঁ বা ৰাইজ সাধাৰণ পাঠকৰ ওচৰলৈ তেতিয়া হয়তো ৰাইজে আদৰি ল'ব সেই বিশ্বাসেৰে আৰু আস্থাৰে মই তেওঁলোকক যোগাযোগ কৰিছিলোঁ তেতিয়া প্ৰকাশ কৰিলে শুনামতে কৰোণাৰ গ্ৰন্থমেলাখন হ'বনে নাই কোনো নিশ্চিত নাছিলে তেতিয়াও আপুনি কিন্তু প্ৰকাশ কৰিছে এটা ডাঙৰ আপুনি এটা ৰিস্ক লৈছিলে হয় হয় আচলতে মোৰ আত্মবিশ্বাসটো অলপ বেছি মানে তেনেধৰণে মই অলপ এক্সেপশ্যনেল কাম কৰি আহিছোঁ গতিকে মই ভাবিছিলোঁ এইখন গ্ৰন্থ অকণমান এটা অকণমান এক্সেপশ্যনেল বিষয়টো আচলতে অলপ ব্যতিক্ৰম সেইকাৰণে আচলতে মোৰ অলপ আত্মবিশ্বাস আছিলে যে কৰোণাৰ মই এনে গ্ৰন্থ জগতৰ যিহেতু কৰোণাৰ পিছত যথেষ্ট খুব বেয়া এইটো বহুত বেয়া সময় গৈছে তথাপি মই আশাবাদী আছিলোঁ যে গ্ৰন্থখনে নিশ্চয় অলপ বেলেগ ধৰণৰ আলোড়ন সৃষ্টি কৰিব তাৰ যথেষ্ট এতিয়া বহুতখিনি বেছি হ'ল ইমানখিনি আচলতে এক্সপেক্ট কৰা নাছিলোঁ খুব কম সময়তে গ্ৰন্থবিলাক যিমান ধৰক বিক্ৰীৰ হাৰ হৈছে সেইখিনিলৈ চাই মই মানে যথেষ্ট ভাল লাগিছে গৌৰৱ অনুভৱ কৰিছোঁ প্ৰকাশক হিচাপে আজি অসম প্ৰকাশন পৰিষদে এক সংবাদমেল দিছে আৰু সেই সংবাদমেলত কিন্তু কৈছে চবতকৈ বেষ্ট চেলিং গ্ৰন্থ এইখনেই লাইভ অফ এ ড্ৰাইভাৰ গতিকে আপুনি ক'বলৈ গ'লে আপুনি এই সময়ত কেনেকুৱা অনুভৱ কৰিছে মই প্ৰকাশক হিচাপে যথেষ্ট গৌৰৱ অনুভৱ কৰিছোঁ আৰু তেওঁ আচলতে কিতাপ হিচাপে প্ৰকাশ কৰাৰ কথাটো তেওঁ মনলৈ অহা নাছিলেই আৰু ময়ে তেওঁক সেইখন প্ৰকাশ কৰাৰ কথাটো তেওঁ মই আৰম্ভণি কৰিছিলোঁ আৰু তেনেধৰণে এটা আৰম্ভণি কৰি যদি আজি এইটো পৰ্যায়ত ধৰক এনেকুৱা এটা মানে ঘোষণা হৈছে মই শুনি বহুত আনন্দিত পাইছোঁ আৰু মানে অসমীয়া গ্ৰন্থ জগতৰ মানে প্ৰকাশক হিচাপে মইতো সৰু প্ৰকাশক নগণ্য আমাৰ অসমীয়া ভাষাৰ ৰিলেটেড আমি গ্ৰন্থই প্ৰকাশ কৰোঁ এনে উপন্যাস বা ধৰক কবিতা তেনেধৰণে ইমান প্ৰকাশ কৰা নাযায় কিন্তু এইখন ব্যতিক্ৰম হ'ব বুলি ভাবিয়ে যিটো মোৰ আশা আৰু আত্মবিশ্বাস আছিলে সেইটো আজি প্ৰতিফলন ঘটিছে সেইটো মই খুব ভাল লাগিছে প্ৰকাশক হিচাপে যদি আপোনাৰ সঠিক তথ্যটো বিচাৰোঁ তেতিয়া প্ৰতিদিনে কিমান গ্ৰন্থ আপোনালোকে বিক্ৰী কৰি আছে কাৰণ আপুনি আৰু সংস্কৰণ মই শুনামতেতো আপুনি কোৱা মতে অষ্টমটো সংস্কৰণ এতিয়া প্ৰতিদিনে কিমান গ্ৰন্থ আপুনি এখন গ্ৰন্থ এখন সংস্কৰণ যিটো আঠটা সংস্কৰণ হ'ল কিমান কপি ডেইলি বিক্ৰী হৈ আছে এইটো আচলতে আমি গ্ৰন্থখন প্ৰেছ ক্লাবত উন্মোচন কৰিছিলোঁ 24 তাৰিখে তেতিয়া আমি অসমৰ বিভিন্ন বিপণীলৈ আমি গ্ৰন্থখিনি অলপ অলপকৈ পঠাইছিলোঁ তাৰপিছত ধৰক জানুৱাৰীত দ্বিতীয় সংস্কৰণটো প্ৰকাশ পাইছে যেতিয়া গ্ৰন্থমেলা আৰম্ভ হ'ল আৰু আপোনাৰ প্ৰচাৰ মাধ্যমেও মানে গ্ৰন্থখনৰ ব্যতিক্ৰম দিশটোৰ প্ৰতি লক্ষ্য ৰাখি মানে বহুতভাৱে প্ৰচাৰ হ'ল তেতিয়া সাধাৰণ মানুহৰ মাজলৈ মানে গ্ৰন্থখন সোমাই গ'ল মানে সাধাৰণ চিনেমা যিসকলে ধৰক মানে সাধাৰণতে গ্ৰন্থ নিকিনে বা নপঢ়ে মই এতিয়া ইয়াতে গ্ৰন্থমেলাত আহোঁতে দেখিছোঁ মানে খুব এইখন গ্ৰন্থই পঢ়িব তাৰমানে এনেকুৱা ধৰণৰ তাৰমানে মন লৈ বহুত মানে পাঠক অহা যেন মই বোধ হয় আৰু দেখিছোঁ সেই সাধাৰণ মাইজৰ ৰাইজৰ মাজলৈ সোমাই যোৱাৰ কাৰণে বিক্ৰীৰ হাৰটো মানে দ্ৰুতগতিত মানে গ্ৰাফডাল ওপৰলৈ উঠি গৈছিল আৰু প্ৰতিদিনে আমি এতিয়া মানে যোৱা শনিবাৰ দেওবাৰ পৰা আমি 1000 ওপৰত গ্ৰন্থ বিক্ৰী কৰিছোঁ আজি 1500 গ্ৰন্থৰ ওপৰত এতিয়া মানে আমি হোলচেল কৰিছোঁ তেনেধৰণে নতুন লেখক আছিলে আপুনি এটা বিশেষ প্লেটফৰ্ম দিলে তেওঁ এটা বিশেষ স্থান দিলে গতিকে লেখক হিচাপে তেওঁ অসমবাসীৰ মাজত এটা বিশেষ স্থান পাইছে গতিকে পৰৱৰ্তী সময়ত যদি তেওঁ নতুনকৈ গ্ৰন্থ লিখে তেন্তে আপুনি প্ৰকাশ কৰিবনে নিশ্চিতভাৱে কৰিম সেইটো নকৰাটোহে বৰ বেয়া কথা হ'ব কাৰণ তেওঁ লিখিছে গ্ৰন্থ আমি প্ৰথম প্ৰকাশ কৰিছোঁ আৰু যথেষ্ট ছাকচেছ হৈছে গতিকে তেওঁ প্ৰকাশ কৰা গ্ৰন্থ আমি নিশ্চয় প্ৰকাশ কৰিম নকৰিলে মানুহ আমাৰ মাজত ভুল বুজাবুজি হ'ব বুলি ভাবিব বা আৰু নকৰাৰ কোনো প্ৰশ্নই নাই তেওঁৰো নাই মোৰো নাই সেইটো আমাৰ মাজত আমাৰ খুব ভাল মানে মানে বন্ধুত্বসুলভ আমাৰ সম্পৰ্কও আছে পৰিকল্পনা হৈছে নেকি অঁ পৰিকল্পনা হৈছে কাহিনী এটা আৰম্ভ হৈছে আমি গ্ৰন্থমেলাৰ ব্যস্ততা আছোঁ ভালকৈ কথা পাতি আমি আকৌ ভালকৈ তেওঁ খুব ধুনীয়াকৈ যাতে গ্ৰন্থ ৰাইজলৈ উপহাৰ দিব পাৰে বা এনেকুৱা ব্যতিক্ৰম গ্ৰন্থ যাতে আৰু ৰাইজে পায় মই আশা কৰিছোঁ ধন্যবাদ জনাইছোঁ আমাক এইখিনি সহযোগ কৰাৰ কাৰণে মই পুনৰ ৰূপমৰ ওচৰলৈ আহিছোঁ গুৱাহাটীৰ পৰা গুচি গৈ তিনিচুকীয়াত নবোৱাৰীৰ লগত লৈ ঘৰত পৰিয়ালৰ বিভিন্নজনৰ পৰা পইচা লোৱাৰ চ'ৰ্চ আছিল যদিও নিজাববীয়াকৈ কিবা এটা কৰাৰ যিটো স্বাধীনতা বা স্বাভিমান সেইধৰণে হাতত লোৱা হ'ল গাহৰি মাংসৰ ব্যৱসায় অঁ মোৰ এখন স্কুটাৰ আছিলে তাৰ আগে আগে বাজাজ ছুপাৰ আৰু আমাৰ ঘৰত টিং এসোপা আছিলে টাটা টিং সেই দুইখিনি বেছি 24,000 টকা পাইছিলোঁ অঁ চৰি 14,000 টকা পাইছিলোঁ সেইখিনি পাই মই সেই গাহৰি কেইজনমান আনিলোঁ পুহিলোঁ মেলিলোঁ কাটিলোঁ মেলিলোঁ তাৰপিছত গাহৰি পাই গৈ মাংস দোকান হ'ল মানিমুনি বুলি মাংস দোকানত মানিমুনিখন এতিয়াও আছে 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 সেইখন আপাৰ আচামতে ফাৰ্ষ্ট মাংস দোকান য'ত হাঁহ এতিয়া মোৰ এটা প্ৰশ্ন খুব চেঞ্চিটিভ প্ৰশ্ন এটা এজন ড্ৰাইভাৰ তেওঁ ABCD বা ৰূপম দত্ত
ড্রাইভারজনক আমি কোন মানসিকতায় বেশিরভাগ মানুষই চাই আমি দেখি আইছো। এটা মূল প্রশ্নটা হল এই যিজন ড্রাইভারে নাইট সুপার চলাই আছিলে সেই ড্রাইভারজনের মাজত আজি রূপম দত্ত এজন এতিয়াও সোমাই আছিল জীবিত আছিল নে এজন রাইটারে বাসখন চলাই আছিল তেতিয়াও নে বাস ড্রাইভারজন আজি লেখক হল? বাস ড্রাইভারজনে লেখক হল, মই লেখক হয়ে গাই চলোৱা নাছিলোঁ দাদা, তেতিয়াহলে মই এখন কিতাপ বেলেগ ধরনের হলহেতেন, এনেকে রাইজে আদরি নললেহেতেন। মই ড্রাইভার হয়ে কাহিনীটো লিখিছোঁ, এতিয়াও মই ড্রাইভার হয়ে আছো। এতিয়াতো রাইটার হিসাবে যেটো এখন এতিয়া তুমি পাইছা ইমান জনপ্রিয়তা, আমি অনিলেও কৈছে এতিয়া তুমি অসমৰ এগৰাকী হট সেলিং কিতাব এখনৰ রাইটার হয়। গতিকে এতিয়া রাইটারজনের মাজত যিখিনি সূক্ষ্ম অনুভূতি যিখিনি থাকিব লাগে গোটেইখিনি সেইখিনি আছে বুলি ধৰিছোঁ, সেই একেজন মানৱীয় গুণসম্পন্ন মানুহ এজনেই বাছখন চলাই আছিল? সেইটোতো হয় দাদা, কিন্তু লিখাৰ পিছতহে মোৰ গুণবোৰ ওলাইছে, লিখাৰ আগততো সুপ্ত হৈ আছিলে। আজি যদি মই ফেচবুকত সেইদিনাখন নিলিখিলোহেঁতেন, মোক বাইদেউ যদি জোৰ নকৰিলেহেঁতেন, তেতিয়াতো এইখিনি সুপ্ত হৈয়ে থাকিলেহেঁতেন দাদা, মই অন্তৰৰ ভিতৰতে লৈ ফুৰিলোহেঁতেন। এতিয়া মই সুধোঁ, যেতিয়া মানুহে জীৱনত উপাৰ্জনৰ কাৰণে যিকোনো এটা পেচা বাছি লয়, হয় তাত আটাইতকৈ এটা জীৱ হত্যা কৰা ধৰণৰ ব্যৱসায় এটা বা পেচা এটা কিয় বাছি ল'ল? আৰু বহুত আছিলে দাদা, যিকোনো এটা কাম কৰিবলৈ আমাক প্ৰচুৰ পৰিমাণে মূলধন লাগে, কেপিটেল। অৱশ্যে মোৰ ঘৰত পইচা একাল নাছিলে, কোনোদিন মই পইচাৰ অভাৱ দেখা নাছিলোঁ, কাৰণ দাদাহঁত বা বাইদেউহঁতে যেতিয়া চাকৰি পালে, আগতেতো আমাৰ ঘৰত সদায় মাহেকৰ হেকত ধাৰ লাগে, দেউতা দৰমহাটো পাই চবকে পইচা দিয়ে, বাহিৰা পইচা নাথাকে, শিক্ষক মানুহ আৰু কেইটকা পায় দৰমহা, আজিকালিহে বেছি হ'ল। সেই সময়ত আমাৰ বাইদেউ বাহিৰত দাদা বাহিৰত দেউতাহঁতে সিহঁতলৈ পইচা পতিয়াতে দৰমহা নাথাকেই, কিন্তু যেতিয়া দাদাহঁতৰ চাকৰি হৈ গ'ল আমাৰ ঘৰত পইচাৰ অভাৱ নোহোৱা হ'ল। কিন্তু দাদা, ইমান কেপিটেল মই ক'ত পাম কি পাম, মই সেইবোৰ বহুত চিন্তা কৰি পেলাই মই যেতিয়া গাহৰি বিজনেছটো লৈছিলোঁ, কিজানি দেউতাইও ভাবিছিলে যে ইয়াত চ'ৰ্চ আছে, ই কিবা এটা নতুন কাম ধৰিছে, আৰু এইবোৰ কাম প্ৰথম ময়ে কৰিছোঁ তিনিচুকীয়া। নাই, গাহৰি মাংস বা যিকোনো জীৱৰ মাংসৰ বজাৰখনৰ কথাটো আছেই বাণিজ্যিক, সেইটো দিশলৈ মই নোযোৱাকৈ যিজন ড্ৰাইভাৰৰ মাজত এজন লেখক সোমাই আছে অনুভূতিশীল, কিতাপখনে সেই অনুভূতি প্ৰকাশ কৰিছে, তাৰমানে সেই সুপ্ত প্ৰতিভাখিনি ড্ৰাইভাৰজনৰ মাজতো আছিলে। আজি আখৰ ছপা আখৰেৰে হয়তো ছ'চিয়েল মিডিয়াৰ জৰিয়তে বা ছপা কিতাপৰ আকাৰে আজি আজি ওলাই আহিছে, কিন্তু সেইখিনি আজি ওলোৱাৰ আগতেই সেই ড্ৰাইভাৰ বুলি ভাবি থকা ৰূপম দত্তৰ বুকুত আছিলে এই সৃজনীমূলক মানুহজন। গতিকে এই যে পেচা এটা লওঁতে মই 100 টকা লৈও মই তামোলৰ দোকান এখনো ফুটপাথত দিব পাৰোঁ, এই যে নতুন ছোৱালী এজনী লৈ নতুন জীৱন এটা আৰম্ভ কৰিবলৈ যাওঁতে এটা জীৱ হত্যা কৰাৰ প্ৰফেশ্যন এটা কিয় বাছি লোৱা হৈছে? নাই দাদা, জীৱ হত্যা কৰা তোমাৰ তোমাৰ নৃশংসতা এটা হাতত আছে নেকি? কটা মৰা নিজে কৰা নেকি জীৱটো? নহয়, মই মাৰিছোঁ, বহুত গাহৰি মাৰিলোঁ। সেইটো মাৰোঁতে বেয়া নালাগেনে জীৱ এটা? বেয়ানো দাদা কেলৈ নালাগিব, কিন্তু এটা কথা, আনটো বহুত প্ৰফেশ্যন আছে পৃথিৱীত, আন বহুত প্ৰফেশ্যন আছিলে, কিন্তু মোৰ চকুত এইটোত পাইছিলোঁ, মই এইটো প্ৰচুৰ লাভ দেখিছিলোঁ যিটো অসমীয়া মানুহৰ হাতত নাছিলে। নাছিল, আপোনাৰ এটা গাহৰি মাৰি 3-4 হাজাৰ টকা পাওঁ, আপুনি বেলেগ কি কামত আপুনি পাব কওক? পাণ দোকান এখন দিলে নাপায়, অ'টো এখন চলালে নাপায়, গাড়ী এখন চলালে নাপায়, সেইবোৰ অ'টো এখন কিনিবলৈ 1-1.5 লাখ টকা লাগিব, মই ক'ত পাম ইমান টকা? গাহৰিটোতো 5,000 টকাতে মই পাই যাওঁ, তো টোটেলি 14,000 টকা আছিলে মোৰ হাতত। তো আমাৰ ধৰ্মটো কোৱা আছে, যদি খাবৰ কাৰণে যদি কাৰোবাক হত্যা কৰা হয় সেইটো পাপ কেতিয়াও নহয়। শংকৰদেৱেতো আমাৰ ধৰ্মত যত জীৱ তত শিৱ বুলিও কৈছে। মই যদি এতিয়া ৰাস্তাত কুকুৰ চিগালৰ গৰ্দভৰু আত্মাৰাম জানিও সবকে পৰি কৰিবাৰ প্ৰণাম বুলিওতো কৈছে মহাপুৰুষ গুৰুজনাই, তেনেইতো আমাৰ প্ৰধান গুৰু অসমৰ জাতীয় জীৱনৰ। একদম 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 একদম, কিন্তু মহাত্মা গান্ধীয়ে কৈছে জীৱ হত্যা মহাপাপ। আজি ভাৰতবৰ্ষত বহুত ডাঙৰ ডাঙৰ তাৰকা আছে গোটেই পৃথিৱীৰে, তেওঁলোকে মাংস খোৱা এৰি দিছে। অমিতাভ বচ্চনে আজিৰ পৰা বহু বছৰ আগতে এৰিলে, মামণি বাইদেৱে প্ৰতিবাদ কৰিছিলে পশু হত্যাৰ বিপৰীতে, সেইটো কামাখ্যাত বলিয়েই হওক বা কছাই ঘৰতেই হওক, তেওঁ নিৰামিষ হৈ গৈছিলে। আৰু এতিয়া বিজ্ঞানীসকলে যিসকলে গৱেষণা কৰিছে তেওঁলোকেও কৈছে যে পশুৰ আহাৰ পশুৰ মাংস ভক্ষণ নকৰাকৈ মানুহে দীৰ্ঘজীৱন আৰু সুস্বাস্থ্য লাভ কৰিব পাৰে। আৰু এতিয়া সমীক্ষা এটাত কোৱা হৈছে যে গোটেই পৃথিৱীতে মাংস ভক্ষণ কৰা মানুহৰ সংখ্যাটো কমি আহিছে, মানুহ নিৰামিষ ভোজী হ'বলৈ লৈছে, আৰু নিৰামিষ ভোজী মানুহৰ দীৰ্ঘজীৱন পোৱা বুলি প্ৰকাশ পাইছে তথ্য। গতিকে মোৰ প্ৰশ্নটো হৈছে কি, এই যে দাখন যেতিয়া লোৱা জীৱ এটা হত্যা কৰিবলৈ, তেতিয়া অকণ নকপেনে যে মই জীৱ এটা শেষ কৰিছোঁ, তাৰোতো জীয়াই থকাৰ অধিকাৰ আছে। যদি তাক নামাৰোঁ দাদা, মই কেনেকৈ ছাৰ্ভাইভ কৰিম?
জীৱ হত্যা কৰিছে, বিজনেছটো চলাবৰ কাৰণে কৈছো, মোৰ পেটটো চলাবৰ কাৰণে। চক মই আপোনাক এটা চিম্পল কথা কৈছো দাদা, মই যদি নকৰো সেইটো কাম বেলেগে কৰি আছিলোঁ। নহয়, বেলেগে কৰা কিজনৰ মাজত ৰূপম দত্তক মই নাই বিচৰা। আজি এজন ৰূপম দত্ত পাইছো যিজনে এখন আলোড়ন সৃষ্টিকাৰী উপন্যাস লিখিছে, ডেইলি 1000 কপি, প্ৰায় 1000 কপি বিক্ৰী হৈ আছে এই 10 দিনৰ গ্ৰন্থমেলাটোত। সেই চেনচিটিভ ৰাইটাৰ এজনটো চেনচিটিভ, তেওঁটো নৃশংস হ'ব নোৱাৰে। সেই মানুহজনৰ মাজত এই এই প্ৰৱণতাটো কেনেকৈ থাকিব, মই সেইটো আচৰিত হৈছোঁ আচলতে। কিন্তু চাওক দাদা, মই যদি ইমান নৃশংস হ'লোহেঁতেন, মই মোৰ ঘৰত কুকুৰটোকো পিটিলোহেঁতেন। মোৰ কুকুৰটো মোক ওচৰতে থাকে এনিটাইম, মই সেই যিমান বেয়া কাম কৰিলোঁ হাতখন নুঠে তাৰ ওপৰত। সেই মৰমটো এটা বেলেগ বস্তু মোৰ দৃষ্টিত, আপোনাৰ দৃষ্টিত এটা কেনেকুৱা হয় আপুনি জানিব। মোৰ দৃষ্টিত মৰম চেনেহ ভালপোৱা অজস্ৰ আছে মোৰ বুকুত। মোক অকণমান টানকৈ কথা ক'লে মই কান্দিলোঁ, কথাটো কৈছোঁ, মই সিমান আৱেগিকো হয়। কিন্তু সেই মানুহটোৱে মই মাংস বিজনেছ কৰিছোঁ, মোক দেখি দাদা এতিয়া হাজাৰ হাজাৰ মানুহে অসমীয়া ল'ৰা ওলাই আহিলে মাংস বিজনেছ কৰিছে। মাংসত তোমাৰ যিমান প্ৰফিট হৈছিলে, এতিয়া কিতাপখনত তাতকৈ বেছি প্ৰফিট হৈছেনে? নাই দাদা, মই কিতাপখনৰ পইচা পাতিৰ লগত তুলনাই নকৰোঁ। আৰু মোৰ পইচা যদি এটকাও কোনো নিদিয়ে মোৰ কোনো কথা নাই। মানুহখিনিকতো বিনা পইচাত আমি দিয়া নাই কিতাপখন, মানুহটো পইচা দি কিনিছে 300 টকা, 10% ডিছকাউণ্ট। 10% ডিস্কাউণ্ট দিছে, সেইটো পইচা ৰাইটাৰে পাব, প্ৰকাশকে পাব? পাম, ডেফিনেটলি পাম। মোক এইখনটো আমি দান দিয়া নাই, দান দিয়া নাই, পইচা পাম তাৰপৰা। কিন্তু দাদা, এই কিতাপখন যেতিয়া অনিল বৰুৱাক আপুনি সুধিব, এতিয়া ফোনতে আছিলে, যেতিয়া তেওঁ মোৰ লগত কৈছে, যদি মই প্ৰফেচনেল মানুহ হ'লোহেঁতেন, যদি মই পইচাৰ কথা ভাবি কিতাপখন কৰিলোহেঁতেন, তেওঁৰ লগত মই এটা কোৰ্ট এগ্ৰিমেণ্ট হ'লহেঁতেন। এইটোতো কম টকাৰ খেল নহয়। এতিয়া মোৰ প্ৰশ্নটো হ'ল, এখন জীৱ হত্যা কৰা দা আৰু এখন নাইট ছুপাৰৰ ষ্টিয়াৰিং আৰু এটা সুন্দৰ কলম, এইটো তোমাৰে কলম, এই তিনিটা বস্তুৰ ভিতৰত কোনটো তোমাৰ হাতখনৰ কাৰণে আটাইতকৈ উপযুক্ত বুলি ভাবা আৰু কোনটোত তুমি বেছি ছেটিছফাইড? মই কলমটো। তাৰমানে এইটোৰ সমান ছেটিছফেকশ্যন তোমাক জীৱ হত্যাই দিয়া নাই বা নাইট ছুপাৰৰ ষ্টিয়াৰিংডালো দিয়া নাই? ইমান মৰম দাদা, ক'ৰবাত তোমাৰ মানৱতা এতিয়াও ক'ৰবাত জীয়াই আছে? না, মানৱতাটো মোৰ পূৰা আছে দাদা। মই গাহৰি এটা মাৰিলোঁ বুলি মোৰ মানৱতা নাইকিয়া হৈ যাব? এইটোতো নহ'ব দেই দাদা, এইটো কেনেকৈ হ'ব? এইটো মই বিজনেছ কৰিছোঁ, মোৰ ল'ৰা ছোৱালীক মই ইংলিছ মিডিয়ামত পঢ়ালোঁ, মই ইমান ধুনীয়াকৈ বহুত ধৰণৰ বিজনেছ আছে, তো বহুত ধৰণৰ বিজনেছ দাদা, মই তেনেকৈ পইচা ক'ত পালোঁহেঁতেন? মই বিজনেছ নকৰিলে কোনো বেলেগে কৰিব বুলি কাৰণেই মই কৰিব লাগিব? নহয় দাদা, তেনেকুৱা কথা নহয়। মোৰ সেই সময়ত মই চাওক, মই আপোনাক এতিয়া বুজাব লাগিব, এতিয়া আপোনাক বুজোৱাটো বৰ দীঘল হ'বগৈ। চাওক, নালাগে বুজাব নালাগে, আমাৰ সময়টো কম হ'ব। মই তোমাক এটা কথাই সোধোঁ, এতিয়া তুমি আকৌ গাহৰি কাটিবা নে লাইফ অফ এ ড্ৰাইভাৰৰ পিছত আকৌ আমাৰ অসমীয়া ৰিডাৰসকলৰ কাৰণে আৰু এটা নতুন উপহাৰ দিবা কিতাপেৰে? মই নে নাইট বাছ চলাবলৈ ঘূৰি যাব? মই জীৱ হত্যা নকৰোঁ, সেইটো অধ্যায় শেষ, সেইটো অধ্যায় শেষ। কি কাৰণে? সেইটো ভাল প্ৰফেশ্যন, কিতাপত তুমিতো বেছি পইচা ডিমাণ্ড দূৰ কৰা নাই, এগ্ৰিমেণ্ট নাই, তুমি মাংস বেছি বেছি পইচা পাইছা, কিয় জীৱন নকৰা? আৰু পাইছোঁ, কৰিলোঁ বহুত দিন দাদা, মই এটা কামত বহুত দিন লাগি থাকিব নোৱাৰোঁ, চিধা চিধি কথা। মই আৰু মাংস নাকাটো, বহুত কাটিলোঁ। মাংসবোৰ চলে 31 তাৰিখৰ দিনা, মাঘৰ বিহুৰ দিনা, বহাগ বিহুৰ দিনা, যিকেইটা দিন আমি ডাঙৰকৈ সেৱা কৰিব লাগে, মই এইফালে মাংস কাটি থাকোঁ। ভাল নালাগে নহয় ইনটাইম তেজে চেজে লুটি পুটি হৈ থাকিবলৈ, কাৰোবাৰ ঘৰলৈ যাবলৈ মন নাযায়, গোটেই গাটো গোন্ধাই থাকে তেজ পৰি পৰি, কিমান কৰিব আৰু? মই কৰিলোঁ বহুত বছৰ, আৰু নকৰোঁ মাংস নাকাটো। যেতিয়া কেতিয়াবা আই কণ্টেক্ট হয় গাহৰিটো কাটিবৰ সময়ত বা ছাগলীটো কাটিব, চকুৱে চকুৱে কেতিয়াবা বেয়া লাগে কামটো জীৱনত আমি ক্ষণস্থায়ী জীৱন এটা লৈ আহিছোঁ, বেয়া লগা কামটো কিয় কৰোঁ? জীৱনটো নিজৰ মতে, তোমাকতো দেখিলে কথা পাতিলে এনেকুৱা লাগে যে তুমি এটা বিন্দাস মানুহ, নিজৰ মতে লাইফটো উদযাপন কৰিব খুজিছা। সেইটো বহুত মানুহে, বহুত ধনী মানুহো নোৱাৰে। তাৰ মাজত বেয়া লগা কামটো চকুৰে নাচাই যদি চকু বান্ধি মই যদি হত্যা কৰিছোঁ, মোক কোনে বাধ্য কৰিছে যে তুমি মাংস কাটিবই লাগিব? সেইটো মোক দাদা, মোৰ সংসাৰখন চলোৱা, সংসাৰখন আগলৈ নিয়া তাৰ নাই। যদি মই গাহৰিকেইটা নাকাটিলোহেঁতেন, আজি বাছ নচলালোহেঁতেন, বাছ নচলালে আজি বাছ নচলালোহেঁতেন, বাছ নচলোৱা হ'লে মোৰ এই অভিজ্ঞতা নহ'লেহেঁতেন। এতিয়া বাছ জাৰ্ণিৰ কথালৈ আহোঁ, বাছ চলাবলৈ প্ৰশিক্ষণ ক'ৰবাত লৈছিলে? নাই লোৱা, নিজে মই গাড়ীয়ে চলাবলৈ কাৰো পৰা শিকা নাই দাদা। কি কওঁ, ছিক্সত পঢ়োঁতে মানুহ এজনে ঘৰৰ আগত গাড়ী, বাছ এখন তুমি অৰুণাচলতো চলাইছা? অৰুণাচললৈ মই গোটেই দুনিয়াখন চলাইছোঁ, মানে অসমত মোৰ কোনো জেগা বাকী নাই য'ত বাছ চলোৱা। এতিয়া তাতোতো জীৱ, তাততো গাহৰি বা ছাগলী নহয়, তাত 60 বা 70 মানুহ লৈ পেলাই তুমি নাইট ছুপাৰ, কোনো প্ৰশিক্ষণ নাই, ৰাতিৰ ইমান ডেঞ্জাৰাছ জাৰ্ণি এটা, ইমান জীৱৰ ৰিস্ক লৈ পেলাই জীৱনৰ কেনেকৈ চলাব পাৰিছে? মোৰ কলিজাটো কিমান ডাঙৰ হ'ব ভাবক,
ইমানকিটা মানুহক মই কোনদিন নাই চোপা নচলা মানুহ প্ৰথম চলাইলোঁ জন্তে ভাইজ তো মোৰ কলজাটো কিমান ডাঙৰ হ'ব মই নাজানো সেই মোৰ পিছফালে কি বহি আছে চল্লিছ চল্লিছ চলাই গৈ গপো পালোগৈ ফিফটিনৰ কেবিনৰ ভিতৰত যেতিয়া তুমি ড্ৰাইভিং ছিটত থাকা দৰ্শকৰ বা কেতিয়াবা তুমি হেৰি এটা পাইছানে সহযোগিতা বা সহানুভূতি বা আপুনি চাহ একাপ খাই লগ ক'ৰবাত নামি পেলাই কিবা কয়নে পেছেঞ্জাৰে মাজে মাজে ল'ৰাবোৰ আহে চিগাৰেট টিগেট দিয়ে ক'ত চাহ দিব ৰাতিখন চিগাৰেট দিয়ে চাহা দিয়ে এই ৰজনীগন্ধা দিয়ে এইবোৰ দিয়ে চাহ তাহ নিদিয়ে ক'ত দিন দিব কেবিনৰ বাহিৰৰ যিখন সমাজ এই যে সত্তৰজন পেছেঞ্জাৰ বহি আছে সেই পেছেঞ্জাৰখিনিৰ তুমি যিমানবিলাক পেছেঞ্জাৰ লগ পালা তেওঁলোকৰ দৃষ্টিভংগী ড্ৰাইভাৰজনৰ প্ৰতি কেনেকুৱা 80% ড্ৰাইভাৰৰ প্ৰতি বেয়া দৃষ্টিভংগী 20% বৰ ভগৱান 80%ৰ বেছিভাগটো শিক্ষিত মানুহেই গোটেইখিনিয়ে শিক্ষিত এতিয়া মই ক'ব খুজিছোঁ কেবিনৰ ভিতৰত সোমাই থকা ড্ৰাইভাৰজনৰ দৰেই আমাৰ আধুনিক অসমীয়া সাহিত্য জগততো কিছু মুধা ফুটা সাহিত্যিক নবীন প্ৰবীণ সব এটা ডাঙৰ দুৰ্দান্ত লবি আছে ইয়াত সেই লবিটোৰ যিটো কেবিন সেই কেবিনত আমি বহুত মানুহক আমাক সোমাবলৈ নিদিয়ে প্ৰৱেশ নিষেধ কোনে বঁটা পাব কোনখন কিতাপত বঁটা পাব চব ফিটিং হৈ থাকে আচ্ছা সেই কেবিনটোত বাছৰ কেবিনৰ পৰা লৈ ৰূপম দত্তই এটা ধাক্কা দিলে এইবাৰ গ্ৰন্থমেলাত কৃষ্ণ প্ৰভু মই ইমান মোৰ নাই দাদা কি কৈছে আপুনি এ প্ৰভু সেইটো অনিল বৰুৱাই ক'লে সেইটো অনিল বৰুৱাই ক'লে অনিল বৰুৱা এহেজাৰকে মই জনাত গ্ৰন্থমেলাত কোনোদিন কোনো কিতাপ বিক্ৰী হোৱা নাই নাই এডিশ্যনটো এতিয়া কাইলৈ 10 নম্বৰ সোমাব 9-10 সোমাব বিক্ৰী হৈছে গৈছে মই সেইখিনি কৈছোঁ কিন্তু দাদা মই ধাক্কা কাকো দিয়া নাই এই সাহিত্যিকসকলে খালি ইণ্টাৰেষ্টিং কেষ্টা কৈছোঁ ন ঔপন্যাসিকসকলৰ কিবা মিটিং আছিলে মোক তাৰ দীপালী মিতালী বৰে মাতিলে গীতালী বৰে যে তোমাক এনেকৈ এনেকৈ সম্বৰ্ধনা এটা জনোৱা হ'ব তোমাৰ কিতাপখন বেষ্ট চেলাৰ হোৱাৰ কাৰণে মই ক'লোঁ ঠিক আছে তাই মাতিলে মই গ'লোঁ মিটিঙলৈ অনুৰাধা বাইদেউ বহি আছে মণিকুন্দলা ভট্টাচাৰ্য বাইদেউ বহি আছে গোটেই ঔপন্যাসিকসকল বহি আছে মই গৈ পেলাই বহি আছোঁ পিছফালৰ ছিটটোত মোৰ ক'ত সাহস আছে মোক ক'লে তুমি অকণমান আগলৈ আহা মই গৈ আগত বহিলোগৈ অলপ দেৰি পিছত এনাউন্স কৰিলে এনেকৈ এনেকৈ ৰূপম দত্তক হেৰি কৰিছে সেইখন পিন্ধাওঁতে মোৰ দাদা ঠক ঠককৈ মানে তলফালৰ পৰা কপি আহিছে মই বাই হাৰ্ট কৈছোঁ মানে মোৰ দেখি অনুৰাধা বাইদেউ ওচৰত বহি থাকিলে কেনেকুৱা লাগিব আপোনাৰ তাকো আকৌ বেষ্ট চেলাৰ বুলি দেই ইমান ডাঙৰ ডাঙৰ মানুহবোৰ তাৰপিছত কৈছে বোলে আপোনাকে কিবা দুআষাৰ ক'বলৈ কৈছোঁ এই ৰাম মাইকটো ল'লোঁ হাতত লৈ মই প্ৰথমতে ভাবিলোঁ সম্বোধন কৰিম যে আজি সভাৰ উপস্থিত আমাৰ আমুক তামুক বুলি কৈ আৰম্ভ কৰিম ভাবিলোঁ তাৰপিছত আৰু মাতটো মোক কপিবলৈ আৰম্ভ কৰিলে নহয় মই কৈছোঁ ইমান ইমান বিজ্ঞ মানুহ অকল থাকোঁতে মই ইয়াত শব্দ কেনেকৈ ওলাব মোৰ মুখেদি আপোনালোকে মোৰ লগত কি কৰিছে মই নাজানো মোৰ আৰু মুখেদি কথা নোলাই চবকে ধন্যবাদ জনালোঁ মোক যাবলৈ দিয়ক আৰু ইয়াৰপৰা বুলি ক'লোঁ মই তাৰপৰা ওলাই গুচি আহিলোঁ দাদা ৰাতিলৈকে কপি থাকিলোঁ মই সাহিত্যিক নহয় মই 100 বাৰ কৈছোঁ মোৰ কিতাপখন ভুলৰ সমষ্টি মোৰ না মই অসমীয়া ভাষাত এটা শব্দ দিলোঁ না এটা বাক্য দিলোঁ অকল মোৰ অন্তৰ অনুভূতি দিছোঁ এইখন কিতাপ নহয় উপন্যাস নহয় এইখন মোৰ অন্তৰ হয় বাই হাৰ্ট কৈছোঁ মই সাহিত্যিক নহয় আৰু মই কোনোদিন কিবা এৱাৰ্ড দিব মোক সম্বৰ্ধনা জনাব মোক ভাষণ দিবলৈ দিব এই দাদা মই ঘৰৰ পৰা কাপোৰ কানি অনা নাছিলোঁ এই একেকেইটাকে পিন্ধি আছোঁ সঁচাকৈ কৈছোঁ দাদা এইবোৰ মোৰ লগত কিবা বেলেগ খেল এটা হৈছে ভগৱানে খেলিছে ইমান চেপিলে ভগৱানে মোক পতাত ইমান ঘূৰালে মই লাষ্টত ভগৱানক গালি পাৰিবলৈ লৈছিলোঁ যে আৰু কিমান চাবা বোলো তুমি মোক হ'ল আৰু বোলো মোক মাফ কৰা আৰু যদি ভুল ভ্ৰান্তি কৰিলোঁ মই ভাবোঁ লাষ্টত ডিপ্ৰেশ্যনত গুচি গৈছিলোঁ মই আজি এবছৰ আগতে ডিপ্ৰেশ্যনত পৰি আছিলোঁ ঘৰৰ পৰা ওলাই দিলোঁ হোটেল বনাই গ'ল গাড়ী চলোৱাই এৰি দিলোঁ মাংস দোকান বনাই গ'ল অকল ঘৰত বহি থাকোঁ ৰাতিপুৱা পাতিলে নোলাওঁ মোৰ ঘৰত সেই মানুহটো আহি পেলাই আজি যদি মানুহে এনেকৈ মৰম কৰে মোক কেনেকুৱা লাগিব কওকচোন আজি 8 মাহৰ আগত মই ডিপ্ৰেশ্যনত যোৱা মানুহটো যিটো মানে মই ঘৰৰ পৰা নোলাওঁ আপোনাৰ পাগল টাইপ মোৰ এইগাল দাড়ি হৈ গ'ল চুলি দীঘল হৈ গ'ল কেটেঙা মেটেঙা হৈ 92 কেজি এইডাল মানুহটো গৈ 72 কেজি হৈ গ'লোঁ তাৰপিছত বাইদেউ জোৰ জবৰদস্তি কৰি হায়দৰাবাদ পঠিয়াই বেমাৰ আজাৰ চেক কৰাই মেলি এতিয়া মই মানুহটো মানুহৰ গোটত অকণমান দেখিব পৰা হৈছোঁ সেই মানুহটো মোক যদি আপোনাৰ বাপ ৰে বাপ ফণীন্দ্ৰ দেৱ চৌধুৰীদেৱ জয়ন্ত মাধৱ বৰুৱাদেৱ এইবোৰৰ লগত যদি মোক বহ বুলি কয় মই বহিব পাৰিম নেকি মই সাহিত্যিক নহয়েই এইখন কিতাপ সাহিত্য জগতৰ লগত কোনো মতলব নাই কিয় ইমান বিক্ৰী হৈছে তেনেহ'লে এই অন্তৰে অন্তৰক বিচাৰে আকৌ দাদা অন্তৰে অন্তৰ ভাষা ৰাখিব পাৰে নি মই সেইখন আপুনি পাওক যিটো পেজৰ পৰা পঢ়িব আপুনি সেইখনৰ পৰা পঢ়ি থাকিব এতিয়া পাওক সেইটো বেলেগ বস্তু এইখন কোনো সাহিত্য পাহিত্য নাই মোৰ অন্তৰ অনুভূতি দিছোঁ মানুহে বুজি পাইছে কিন্তু গোটেই বিশ্ব সাহিত্য হওক ভাৰতীয় সাহিত্য হওক অসমীয়া সাহিত্য হওক বিভিন্ন পৰীক্ষা নিৰীক্ষাৰ কথা কয় বিভিন্ন ডাঙৰ ডাঙৰ সমালোচকসকলৰ মন্তব্য কোন উঠিব লাগিব কোন নামিব লাগিব কাক বহুৱাব হয়
সেইবিলাক ধৰণৰ লবিজি মিয়াদ হৈ আছে আনকি যিকেইটা বিশিষ্ট বঁটা দিয়া হয় সেই বঁটাকেইটা লৈও সমালোচনাৰ অন্ত নাই আচ্ছা যিমানবিলাক প্ৰতিষ্ঠান আছে সেই সকলো সমালোচনাৰ ঊৰ্ধত নহয় তাৰ মাজত এই কিতাপখন সৰকি যোৱাটো সঁচাকৈ এটা মেজিক বুলি মই ভাবিছোঁ আৰু তুমি যদি অনুভৱ কৰিছা যে ভগৱানৰ কিবা মোৰ লগত খেলিছে একদম হয়তো তেনেকুৱা কিবা এটা শক্তি থাকিব পাৰে অলৌকিক ঘটনা মই ফেচবুকত তোমাৰ একাউণ্টটো খুলি চাওঁতে তাত দেখিছোঁ তোমাৰ এটা লাইন লিখা আছে যে বিচৰাটোৱেই পোৱা হ'লে ভগৱান আৰু ধৰ্মৰ সৃষ্টি কেতিয়াও নহ'লহেঁতেন তোমাৰ বিচৰাটো কি আছিলে কি বিচাৰিছিলা তুমি জীৱনত প্ৰতিজন মানুহেতো পৃথিৱীৰ দাদা সব কিছু বিচাৰে সূৰ্যটোও নিজৰ ওচৰত বিচাৰে চন্দ্ৰটোও নিজৰ ওচৰত বিচাৰে যদি ভগৱান ভগৱানৰ ধৰ্ম বিশ্বাস কৰা কেতিয়াবা কেতিয়াবা খং উঠিলে নকৰোঁ কিন্তু বেছিভাগ কৰোঁ দেই মিছা কথা নকৰোঁ কৰোঁ কৰোঁ ভগৱানক গৈ সেৱা নকৰোঁগৈ আৰু পৰি পৰি নাথাকোঁগৈ কিন্তু কিবা এটা হ'লে হে প্ৰভু ৰক্ষা কৰিবা আৰু দেই গাড়ী চলাই থাকোঁতেতো হে কৃষ্ণ হে প্ৰভু ৰক্ষা কৰিবা সেইটোতো কওঁৱে ন দাদা ভগৱান নাথাকিলে কেনেকৈ হ'ব ক'ৰবাত ন কিবা এটা শক্তি আছে দাদা নাই বুলি একেবাৰে কম মই ইয়াৰ পৰা ওলাই যাওঁতে চিৰি পৰা পৰি মই সেইটো ভয় আছে গাড়ী চলালে মই জানোৱেই ভগৱানৰ নাম নল'লে ক'ত মুখামুখি মাৰি দিম মা ক'বলৈ সময় নাপাম এই যে এতিয়া কিতাপখনৰ ছাকচেছ তোমাৰ বন্ধুসকল তোমাৰ পৰিয়াল তেওঁলোকৰ ৰিয়েকশ্যন পাইছানে এইকেইদিনত মায়ে কৈছে আৰু তই চব দিলি আৰু মোক দেই মাহঁতৰ অকণমান দুখ থাকে ন সৰু ল'ৰা ইমান মোক মৰম কৰে ডাঙৰকেইটা ইমান ভাল ইমান ধনীজনী হ'ল সৰুটো সদায় এনেকুৱাই থাকি গ'ল তথাপিও মায়েতো এনিটাইম মোৰ লগতে থাকে মোকেই মৰম কৰে বেছিকৈ মানে মাহঁতে মাংসৰ ব্যৱসায় কৰি থাকোঁতে কিমান ছাপৰ্ট দিছিল বা ভাল পাইছিল নে মই ক্ৰিকেট খেলিবলৈ গ'লে মা দেউতাই দোকানত বহি দিয়ে ল'ৰাকেইটাই কাটি মেলি বিক্ৰী কৰে মাহঁতে পইচা লয় ৰাতি মই মাৰ পৰা হিচাপ লওঁ দিয়া 10 টকা কমলো মাৰ পৰা লৈ লওঁ 10 টকা কেনেকৈ কমলো দিয়া তুমি আকৌ দিয়ে অঁ মাহঁতো মোৰ বিন্দাছ মানুহ মা দেউতাৰ নিচিনা মানুহৰে মই মোৰ এখন উচৰ্গাত লিখিছোঁ দেউতাক দেউতা বহুত আৱেগিক মানুহ আছিলে কিতাপৰ পোক এইখন কিতাপ দেউতাক যদি মই দিব পাৰিলোহেঁতেনে হেন টু হেন দেউতাই মোক বাবু বুলি কৈ গপা মাৰি ধৰিলেহেঁতেন মই সেইটো জানো বাই হাৰ্ট মই জানো নাই এতিয়া দেউতাক কিন্তু উচৰ্গা দেউতা নামতে কৈছোঁ দেউতাই ওপৰৰ পৰা দেখিছে বাই হাৰ্ট আৰু এইখন কিতাপ আজি কিতাপৰ ৰূপ নল'লেহেঁতেন যদি ৰূপমে নিজৰ ফেচবুকত লিখিবলৈ আৰম্ভ নকৰিলেহেঁতেন মোৰ মনত পৰিছে কেইগৰাকীমান লেখকৰ মই নাম ক'ব খুজিছোঁ যিকেইগৰাকী লেখক কোনো বাতৰি কাকত আলোচনীত চৰ্চা হৈ থকা নাছিলে তেওঁলোক ছ'চিয়েল মিডিয়াৰ পৰাহে এতিয়া বাতৰি কাকত বা আলোচনীৰ পৃথিৱীলৈ আহিছে তেওঁলোকৰ ভিতৰত দিগন্ত কুমাৰ ভট্টাচাৰ্য তেওঁ ডক্টৰ বসন্ত কুমাৰ ভট্টাচাৰ্যৰ ল'ৰা তেওঁ পুণেত থাকে আৰু এজন হ'ল দেবাংগ পল্লৱ শইকীয়া আমাৰ খাৰখোৱা বুলি যিটো অনুষ্ঠান তেওঁ কৰিছে তাৰপিছত কেইবছৰমান আগতে ভূভাৰস্থ বুলি এখন কিতাপে অলপ তোলপাৰ লগাইছিলে কিন্তু এই পৰ্যায়ৰ বিকৃত তেওঁৰ হোৱা নাছিলে কিন্তু তথাপিও কেইবছৰমান আগতে তেওঁ এগৰাকী নতুন লেখক প্ৰতিভু দত্ত প্ৰতিভু দত্ত প্ৰতিষ্ঠিত লেখকৰ সেইটো খুব বিৰল অসমীয়া সাহিত্যত হোৱা নাই গতিকে এইটোৱে এই কৰোণা কালৰ মাজত তোমাৰ কিতাপখনে এটা কথাও প্ৰমাণ কৰিলে যে অসমীয়া ভাষাৰ কিতাপ পঢ়া মানুহ এতিয়াও আছে কিন্তু তেওঁলোকক হৃদয়ৰ কথা ক'ব লগা লেখকৰ প্ৰয়োজন আছে প্ৰয়োজন আছে সেইটো একেবাৰে খুব স্বনামধন্য লেখক হওক নহওক তেওঁ কি লিখিছে তোমাৰ কিতাপখন এটা প্ৰচাৰ হৈছে কাৰণে বিক্ৰী হৈছে সেইটো মই মানি নলওঁ কিতাপখনত কিবা এটা মানুহে পাইছে পাইছে দাদা পাবই শেষত শেষত মোৰ সময় প্ৰায় শেষ হৈ আহিছে বহু ধৰণৰ আমি অকণমান কণ্ট্ৰভাৰ্চিৰ নিচিনা বিষয়তো গ'লোঁ মই যুক্তিত আৰু কোনো ধৰ্মতে জীৱ হত্যাৰ কথা লিখা নাই লিখা নাই আনকি আমাৰ মুছলিম ধৰ্মটো কুৰবানী মানে ত্যাগ আচলতে ত্যাগ তাত তুমি নিজৰ কিবা মূল্যৱান বস্তু এটা ত্যাগ কৰিবলৈ কৈছে মানুহৰ কাৰণে তাত তাত ছেক্ৰিফাইচ কৰিব দিয়া নাই কোনো জীৱ যি নহওক আমি জীৱিকাৰ তাৰণাত বাণিজ্যৰ তাৰণাত পেটৰ ভাতমুঠিৰ তাৰণাত আমি বিভিন্ন পেচা ল'ব লগা হয় প্ৰতিটো পেচাৰ প্ৰতিয়েই মোৰ সন্মান আছে তথাপিও জীৱ আৰু জীৱন সদায় আটাইতকৈ মূল্যৱান আমি জীৱৰ জীৱন ৰক্ষা কৰাৰ চেষ্টাহে কৰিব লাগে আমি জীৱশ্ৰেষ্ঠ মানুহ গতিকে আমাৰ এটা কৰ্তব্য আছে মই ভাল পালোঁ যে সেই দাখন এৰি পেলাই ৰূপমে কলম লৈছে এতিয়া ৰূপমৰ দায়িত্ব হ'ব ঠিক সেই বাছখনৰ ড্ৰাইভাৰ ৰূপমে যিধৰণে ষ্টিয়াৰিঙেৰে 50 জন মানুহক কোনো জাৰ্ক নোহোৱাকৈ গন্তব্যস্থানত পৌঁছাই দিছিলে একেদৰে ৰূপমৰ কলমে আমাৰ এতিয়াৰ প্ৰজন্মৰ ল'ৰা ছোৱালীসকলক কিতাপৰ পৃথিৱীলৈ আকৰ্ষণ কৰক আৰু এটা সুন্দৰ মেছেজ দিয়া কিতাপ এখনেৰে ৰূপমে বাছৰ ড্ৰাইভাৰজনে যিধৰণে গন্তব্যস্থানত সুকলমে ৰাতিপুৱা গৈ এটা বেলি ওলোৱা সময়ত ৰাতিপুৱাৰ প্ৰভাতৰ কিৰণৰ সময়ত যেতিয়া গন্তব্যস্থানত এগৰাকী যাত্ৰীক উপস্থিত কৰাই দিব পাৰে তাতকৈ প্ৰাপ্তি একো নাই মই আশা কৰোঁ ৰূপমৰ এই কিতাপখনেও আমাৰ কিতাপৰ পৃথিৱীৰ যিসকল যাত্ৰী আছোঁ
সেইসকলক যেন এটা বাট দেখুৱাই লৈ যাব পাৰে আৰু ৰূপমৰ আটাইতকৈ ডাঙৰ চেলেঞ্জ হ'ব এই কিতাপখনৰ সফলতা নহয় ইয়াৰ পিছত ৰূপমে কি লিখিব হয় দাদা একদম মই ট্ৰাই কৰিম মই যিমান পাৰোঁ ভাবিছা নে কিবা এটা ভাবিছোঁ দাদা কিন্তু মই অলপ সময় ল'ম মই খৰকৈ লাগে নিলিখোঁ মই অকণমান টাইম ল'ম চিন্তা কৰিম আৰু অন্তৰৰ পৰা লিখিম যদি অন্তৰে নকয় নিলিখোঁ মোৰ অন্তৰে যেতিয়া ক'ব তেতিয়া লিখিম আমিও আজি অন্তৰৰ পৰা তোমালৈ আশীৰ্বাদ আৰু শুভেচ্ছা জনাইছোঁ থেংক ইউ দাদা থেংক ইউ পৰৱৰ্তী কিতাপখনৰ কাৰণে আমি খুব আগ্ৰহেৰে বাট চাই থাকিলোঁ থেংক ইউ আৰু মই ঈশান নিউজৰ দৰ্শকসকলকো কওঁ আপোনালোকে এই অনুষ্ঠান চাই কেনে পালে আমাক জনাবলৈ নাপাহৰিব আহক এই নতুন লেখকগৰাকীক আমি শুনো আমি পঢ়োঁ আৰু অসমীয়া কিতাপৰ পাঠক সৃষ্টিত আপোনালোকে অৰিহণা যোগাব লাগিব ৰূপমৰ ভৱিষ্যত আৰু অধিক সুন্দৰ হৈ উঠক আৰু সাহিত্য পৃথিৱীলৈ ৰূপমক পুনৰ এবাৰ স্বাগত জনাইছোঁ তেওঁৰ কলমে আমাক আৰু অভিনৱ অভূতপূৰ্ব সৃষ্টি দিয়ক এইখিনি আশাৰে আজিৰ অনুষ্ঠানৰ পৰা ৰূপমৰ পৰা বিদায় লৈছোঁ আৰু মোৰ ঈশান নিউজৰ দৰ্শকসকলৰ পৰা বিদায় লৈ মোৰ কথা প্ৰসংগ ইমানতে সামৰণি মাৰিছোঁ ধন্যবাদ